অসমৰ আৰক্ষী সঞ্চালক প্ৰধান শ্ৰীযুত জি পি সিং ডাঙৰীয়াক আমি প্ৰতিনিধি দলে লগ কৰোঁ আৰু আমি কথা পাতি অত্যন্ত সুখী। তেখেতে আমি যিখিনি নীতিগত সহযোগিতা অসম পুলিচৰ সেইখিনি আমি আগবঢ়াম বুলি কৈছে, দুই চাৰিটা পৰামৰ্শও তেখেতে দিছে আৰু আমি যিখিনি কথা তেখেতক লিখিতভাৱে কৈছোঁ সেইখিনি তেখেতৰ যিখিনি প্ৰত্যুত্তৰ সেইখিনি আমি যথেষ্ট পজিটিভ বুলি পেলাই আমি নিশ্চয় ক'ব লাগিব। মই আজি আমাৰ যিখন আৰক্ষী সঞ্চালক প্ৰধানৰ সৈতে সভা, সেই সভাৰ পাছত অসম পুলিচৰ পৰা পাবলগীয়া নীতিগত সহযোগিতা যে পাম সেইটো আমি আশ্বস্ত হৈছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াটো আৰু গোটেই লগনাদাটো নেচায়, আৰক্ষী সঞ্চালক প্ৰধানে চাব। আৰক্ষী সঞ্চালক প্ৰধান আৰু চিফ ছেক্ৰেটেৰী হৈছে মুখ্যমন্ত্ৰীৰ সোঁহাত আৰু বাওঁহাত। আমি সোঁহাত আৰু বাওঁহাতক লগ ধৰিছোঁ, এই দুইখন হাতে আমাক আজি সঞ্চালক প্ৰধানৰ সৈতে আমি কথা পাতিছোঁ, চিফ ছেক্ৰেটেৰীক লগ পোৱা নাই। কথাটো চবেই বুজি পাব লাগিব, কালি আবেলিলৈকে আমাৰ যিটো পথ সেই পথটোৰ ছাৰ্ভে শেষ হৈছে। কালি ৰাতিপুৱা 10টা বজাত আমাৰ দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই চিফ ছেক্ৰেটেৰী আৰু DGPৰ এপইণ্টমেণ্ট বিচাৰিছে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰেছ মিট কৈছে 12টা বজাত। মুখ্যমন্ত্ৰী ডাঙৰীয়াও ঠিকেই কৈছে যে আমি তেতিয়ালৈকে কোনো মেমৰেণ্ডাম দিয়া নাই, কিন্তু আমি এপইণ্টমেণ্ট বিচাৰিছোঁ আৰু আমি এপইণ্টমেণ্ট বিচাৰিলেতো নহ'ব, আমি কোনটো ৰাস্তাদি যাম সেইটো আমি কালি সন্ধ্যাহে ক'ব পৰা হৈছোঁ। আজিও আমি যিখন DGP ডাঙৰীয়াৰ হাতত দিছোঁ ৰুটমেপ, সেইখনো 100% একুৰেট নহয়, 99% এটা টেণ্টেটিভ আমি ৰুটমেপ দিছোঁ, অকণমান 19-20টাটো হ'ব। সেইকাৰণে কাৰিকৰী কথাৰ কাৰণে আমি DGP ডাঙৰীয়াক আৰু চিফ ছেক্ৰেটেৰী ডাঙৰীয়াক লগ কৰাটো আজি কৰিছোঁ। এইটো আমাৰ ফালৰ পৰা দেৰি হৈছে বুলি ভবা নাই, কাৰণ আজি 12 তাৰিখ, আজি 12 তাৰিখ 18 তাৰিখে আহিব অসম পুলিচ সক্ষম আৰু সষ্টম। এই অসমৰ আৰক্ষী সঞ্চালক প্ৰধান শ্ৰীযুত জি পি সিং ডাঙৰীয়াক আমি প্ৰতিনিধি দলে লগ কৰোঁ আৰু আমি কথা পাতি অত্যন্ত সুখী। তেখেতে আমি যিখিনি নীতিগত সহযোগিতা অসম পুলিচৰ সেইখিনি আমি আগবঢ়াম বুলি কৈছে, দুই চাৰিটা পৰামৰ্শও তেখেতে দিছে আৰু আমি যিখিনি কথা তেখেতক লিখিতভাৱে কৈছোঁ সেইখিনি তেখেতৰ যিখিনি প্ৰত্যুত্তৰ সেইখিনি আমি যথেষ্ট পজিটিভ বুলি পেলাই আমি নিশ্চয় ক'ব লাগিব। মই আজি আমাৰ যিখন আৰক্ষী সঞ্চালক প্ৰধানৰ সৈতে সভা, সেই সভাৰ পাছত অসম পুলিচৰ পৰা পাবলগীয়া নীতিগত সহযোগিতা যে পাম সেইটো আমি আশ্বস্ত হৈছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াটো আৰু গোটেই লগনাদাটো নেচায়, আৰক্ষী সঞ্চালক প্ৰধানে চাব। আৰক্ষী সঞ্চালক প্ৰধান আৰু চিফ ছেক্ৰেটেৰী হৈছে মুখ্যমন্ত্ৰীৰ সোঁহাত আৰু বাওঁহাত। আমি সোঁহাত আৰু বাওঁহাতক লগ ধৰিছোঁ, এই দুইখন হাতে আমাক আজি সঞ্চালক প্ৰধানৰ সৈতে আমি কথা পাতিছোঁ, চিফ ছেক্ৰেটেৰীক লগ পোৱা নাই। কথাটো চবেই বুজি পাব লাগিব, কালি আবেলিলৈকে আমাৰ যিটো পথ সেই পথটোৰ ছাৰ্ভে শেষ হৈছে। কালি ৰাতিপুৱা 10টা বজাত আমাৰ দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই চিফ ছেক্ৰেটেৰী আৰু DGPৰ এপইণ্টমেণ্ট বিচাৰিছে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰেছ মিট কৈছে 12টা বজাত। মুখ্যমন্ত্ৰী ডাঙৰীয়াও ঠিকেই কৈছে যে আমি তেতিয়ালৈকে কোনো মেমৰেণ্ডাম দিয়া নাই, কিন্তু আমি এপইণ্টমেণ্ট বিচাৰিছোঁ আৰু আমি এপইণ্টমেণ্ট বিচাৰিলেতো নহ'ব, আমি কোনটো ৰাস্তাদি যাম সেইটো আমি কালি সন্ধ্যাহে ক'ব পৰা হৈছোঁ। আজিও আমি যিখন DGP ডাঙৰীয়াৰ হাতত দিছোঁ ৰুটমেপ, সেইখনো 100% একুৰেট নহয়, 99% এটা টেণ্টেটিভ আমি ৰুটমেপ দিছোঁ, অকণমান 19-20টাটো হ'ব। সেইকাৰণে কাৰিকৰী কথাৰ কাৰণে আমি DGP ডাঙৰীয়াক আৰু চিফ ছেক্ৰেটেৰী ডাঙৰীয়াক লগ কৰাটো আজি কৰিছোঁ, এইটো আমাৰ ফালৰ পৰা দেৰি হৈছে বুলি ভবা নাই, কাৰণ আজি 12 তাৰিখ, আজি 12 তাৰিখ 18 তাৰিখে আহিব অসম পুলিচ সক্ষম আৰু সষ্টম।